বাইদেউ প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ। বাইদেউ বিহুৰ যথেষ্ট মানে যিহেতু বিহু সমাগত, বিহুৰ কাৰণে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। লগতে তোমাৰ জৰিয়তে, News18ৰ জৰিয়তে সমূহ অসমবাসীলৈ বহাগৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বাইদেউ প্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু যোৱা বছৰ মাৰ্চ মাহতে আপোনাৰ ফেচবুক একাউণ্টটো হেক হৈছিল, বৰ্তমানেও তাৰ পৰা বিভিন্ন ধৰণৰ কমেণ্ট বা ভিডিঅ'জ আপলোড হৈ আছে, আপুনি সেইটো বৰ্তমান একচেছ কৰিব পৰা নাই। কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বা পুলিচক আপুনি জনোৱাৰ ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি আপোনাৰ পৰা চমুকৈ? আচলতে মোৰ একাউণ্টটো হেক হৈছে যোৱা বছৰ মাৰ্চতে হেক হ'ল, আৰু তাৰপিছত বহুত চেষ্টাও কৰিলোঁ, ফেচবুকৰ লগত কণ্টেক্ট কৰিলোঁ, যিটো মেটা বিজনেছ বুলি কয়, তেওঁলোকে মাজে মাজে ঘূৰায়ো পাইছোঁ, আকৌ হেক হৈছে আকৌ ঘূৰাই পাইছোঁ, তেনেকুৱা মানে বহুত খেলি মেলি হৈ আছিলে। তো এতিয়া মানে ৰিচেণ্ট তেওঁলোকে মোক ব্লক কৰি দিছে আৰু মোৰ পেজটো মানে কমপ্লিটলি মোৰ পৰা কাট অফ কৰি লৈছে, যাৰ কাৰণে মই একচুৱেলি গমো নাপাওঁ যে কি পোষ্ট হৈ আছে কি নাই হোৱা, একো গম নাপাওঁ। কিন্তু বেলেগ মানুহেহে মোক কৈ আছে যে মানে আলটু ফাল্টু ভিডিঅ'জবিলাক দি আছে, আৰু সেই বেয়াও লাগিছে। কিন্তু এতিয়া News18ৰ জৰিয়তে মই অসমবাসী ৰাইজক জনাবলৈ বিচাৰিছোঁ যে প্লিজ আপোনালোকে সেই পেজটো ফ'ল' নকৰিব, আৰু যিবিলাক পোষ্ট দিয়ে কেতিয়াবা মোৰ নিজৰো ফটোছ দিয়ে বা ভিডিঅ'জ দিয়ে আৰু বিভিন্ন ধৰণৰ বেলেগ ধৰণৰ ভিডিঅ'জ দিয়ে, আপোনালোকে প্লিজ সেই পেজটো ব্লক কৰিব, ফ'ল' নকৰিব। আৰু লগতে যোৱাকালি এটা দিছপুৰ পুলিচ ষ্টেচনত এটা ৰিপৰ্ট দিয়া হৈছে যে এনেকুৱা এটা হোৱা বুলি, সেয়া এতিয়া মোৰ কণ্ট্ৰলত একেবাৰে নাই, মই গম নাপাওঁ। আপোনাক মানে কোনোবা বেলেগ মানুহে যিয়ে মানে হেক কৰিছে তেওঁলোকৰ পৰা কিবা হেৰি আহিছে নেকি, যে ফোন কৰিছে নেকি? নাই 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 নাই, একো কৰা নাই, মাত্ৰ তেওঁলোক মানে আপোনাৰ পেজৰ পৰা বিভিন্ন ধৰণৰ ফটো চটো হয় হয় হয়। যিহেতু বিহু সমাগত, আপুনি এগৰাকী বিধায়কৰ পত্নী, কেনেকুৱা ধৰণৰ প্ৰিপেৰেশ্যন বিহু, আৰু তাৰ বাহিৰেও আপুনি এগৰাকী গায়ক, যিহেতু গানো গায় আপুনি বহুত ধুনীয়া গায়ক, আপোনাৰ পৰা যদি বিহু বুলি এফাকি বিহু নাম শুনিবলৈ পাওঁ? বাপৰে, হয় নেকি? বিহু প্ৰস্তুতি ক'বলৈ গ'লে এতিয়াতো আমাৰ ৰমজান চলি আছে, গতিকে এতিয়া ৰোজাও ৰাখি আছোঁ, লগতে সেয়া আমাৰ তাতে সৰু ক্ষেত্ৰী গৈ কৈছে বিহু পাতিম, গতিকে তাৰো প্ৰস্তুতি চলি আছে, খুবেই ভাল লাগি আছে, দুইফালেই চলি আছে। গতিকে বিহু অকণমান গাই দিছোঁ। হে ৰাতি বাৰ বজাত কুলি কেতেকীয়ে জাননি দিলে হি আইতা বহাগে পালেহি, এ বুলি ডাঙৰ মায়ে থাকিব নোৱাৰো, এ ঘৰত ডাঙৰ মায়ে টোপনি নধৰে, এ ৰাতি ডাঙৰ মায়ে শোৱা ধাৰি পাতি, ঐ শোৱা ধাৰি পাতি এৰু, এ সপিনে মোৰ টেঙা কৰিল চেনাই, ঐ পপিনে মোৰ টেঙা কৰি, এই বহি আকৌ পফুল পেলাওঁ দলি মাৰি, ঐ নাহৰ ফুলৰ জেউতি চৰি। ধন্যবাদ জ্ঞাপন কৰিছোঁ বাইদেউ, ইমান ধুনীয়াকৈ আপুনি বিহু নামটি গাই শুনাইছে, ৰাইজেও নিশ্চয় ভাল পাব। কিন্তু আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিম, যিহেতু বাইদেউ আপুনি সৰুৰ পৰা অভিনয়ৰ পথেৰে আগবাঢ়ি গৈছিল, তাৰপিছত ছিংগাৰ হ'ল, গান গালে, এতিয়া বিধায়কৰ পত্নী, আপোনাৰ গোটেই জাৰ্ণিটোৰ বিষয়ে যদি চমুকৈ ৰাইজক অলপ জনাই। জাৰ্ণিটো বৰ আচৰিত ধৰণৰ, মোৰ নিজৰো কেতিয়াবা এনেকুৱা লাগে বাপৰে ইমান মানে লাইফত আপছ এণ্ড ডাউনছ আপছ এণ্ড ডাউনছ, কিন্তু তাৰ মাজতেই মানে আমি মানে যিবিলাক প্লেনিং কৰোঁ লাইফত, সেইবিলাক প্লেনিংছৰ মাজতো মানে নেদেখাজন আছে যে তেওঁ মানে এটা যে প্লেনিং কৰি থয়, তাৰ ওপৰত মোৰ বহুত বেছি মানে এতিয়া বহুত বেছি বিশ্বাস, কাৰণ অভিনয় বা অভিনেত্ৰী হ'ম বুলি ভবা নাছিলোঁ, গায়িকা হ'ম বুলি ভবা নাছিলোঁ। কি হ'ম বুলি ভাবিছিলে বাইদেউ? মই মানে লাইফটো ইমান বেছি হেৰিকে নলওঁ, মানে ছিৰিয়াছকৈ নলওঁ যে মোক কৰিব লাগিব, তেনেকুৱাকৈ নলওঁ, ডেইলি যি ঘটি থাকে মই সেইটো একচেপ্ট কৰোঁ আৰু তেনেকেই জীয়াই গৈ থাকোঁ, বা এনেকুৱাও নাই যে মোৰ নেক্সট 5 বছৰত এনেকুৱা কিবা এটা প্লেনিং আছে, মোৰ একো প্লেনিং ইমান তেনেকৈ নাথাকে। কিন্তু হয় এটা থাকে যে অ'কে এইখন এইটো কাম কৰি আছোঁ নহয়, ইয়াৰ পিছত আমুকটো কাম কৰিম, এনেকুৱা এটা থাকে সৰু সুৰা প্লেনছ, কিন্তু সেই আৰু যেনেকৈ লাইফ আহি থাকে মই তেনেকৈ চলি থাকোঁ, লাইফৰ লগত মিলি গৈ থাকিবলৈ চেষ্টা কৰি থাকোঁ। বাইদেউ আপোনাৰ এতিয়া প্ৰেম কাহিনী যদি অলপমান জানিব পাৰোঁ, যিহেতু ছাৰৰ লগত আপোনাৰ প্ৰেম
প্ৰেম কাহিনী মানে তেনেকুৱা একো নাই। সেই মই তোমাক কোৱা নিচিনা মোৰ লাইফত যি হৈ আছিলে, যেনেকুৱাকৈ মানে কামবিলাক চলি আছিলে, পঢ়া শুনাই হওক বা অভিনয়ে হওক, গোটেইখিনি কৰি গৈ আছিলোঁ। তাৰ মাজতেই তেওঁৰ লগত চিনাকি হ'ল, ঘৰৰ লগত কথা পাতিলে, ঘৰ মোৰো বিয়াৰ বয়স হৈছিলে যেতিয়া মানে মাহঁতেও অকণমান জোৰ দিলে যে বিয়া হোৱা বুলি, তেনেকৈ বিয়া হ'লোঁ। আৰু বিয়া হোৱাৰ পিছতে মানে মই যেনেকৈ তোমাক কৈছোঁ, মোৰ একো প্লেনিং নাথাকে, আৰু আল্লাই প্লেনিং কৰি থৈছিলে যে বিয়াখন তেতিয়াই হ'ব লাগে, কাৰণ মোৰ ঠিক বিয়াৰ ছমাহৰ পিছতে মা ঢুকাল আৰু তাৰ 4 মাহৰ পিছতেই আব্বা ঢুকাল। তো সেইটো কাৰণে মোৰ মানে এতিয়া বিশ্বাস যে যি হয় ভালৰ কাৰণেই হয়। আৰু হয়তো যদি মই তেতিয়া বিয়া নহ'লোহেঁতেন বা মাহঁতৰ কথা নুশুনিলোহেঁতেন, তেতিয়াহ'লে মোৰ এতিয়া কি হ'লহেঁতেন, মইতো অকলশৰীয়া হ'লোহেঁতেন। গতিকে সেইটো কাৰণেই এই মানে নেদেখাজনৰ যিবিলাক প্লেনছ, সেই প্লেনছবিলাকো কেতিয়াবা আমাৰ এনেকুৱা লাগিব পাৰে যে এইটো ডিচিজন ভুল হ'ল নেকি, এইটো কৰিব নালাগিছিল, কিন্তু সেইটোৱেই যে মোৰ কাৰণে ভাল সেইটো আমি তেতিয়া গম নাপাম। যেতিয়া আমি ঘূৰি চাম লাইফটোলৈ যে কি কি হ'ল, তেতিয়া আমি ফিল কৰিম যে অ' এইটো এইটো কাৰণে হৈছিলে, এইটো কাৰণে এইটো ভালেই হৈছিলে, মইহে বেয়া বুলি ভাবি আছিলোঁ। গতিকে সেই তেনেকুৱা বাইদেউ, এতিয়া যিহেতু বিহুৰ বতৰ, অসমৰ ৰাইজক বা ৰাইজক বিহুৰ ক্ষেত্ৰত আপুনি কেনেদৰে মানে কি বাৰ্তা দিব বিচাৰিব বিহুৰ উপলক্ষে? বিহুৰ উপলক্ষে বাৰ্তা এতিয়াতো কৰোণা ছিজনো নাই, খুবেই বেয়া সময় অলপ গৈছিলে, বিশেষকৈ আমাৰ আৰ্টিষ্টখিনিৰ কাৰণে আমি খুব কষ্টৰ মাজত আছিলোঁ আমি সকলোৱে। গতিকে এতিয়া কোনো কৰোণা নাই, তেনেকুৱা কোনো ভাইৰাছ নাই, আমি সকলোৱে ওলাই যাব পাৰিম আৰু বিশেষকৈ বিহু অনুষ্ঠানবোৰ হ'ব পাৰিব। কিন্তু এইটোৱে ক'বলৈ বিচাৰিম, যেতিয়া আমি অনুষ্ঠানলৈ যাওঁ, অনুষ্ঠানৰ পৰা আহোঁ, তেতিয়া যাতে ভালকৈ ড্ৰাইভ কৰে, বহুত ৰাতিলৈ যাতে অনুষ্ঠানবিলাক নহয়, কাৰণ যিমান যি হ'লেওতো আমি মানুহ ন, সদায় যিহেতু কি প্ৰগ্ৰামছবিলাক থাকিবই, গতিকে সোনকালে শেষ হ'লে ভাল হয়, যেতিয়া যাতে আকৌ পিছদিনাৰ কাৰণে এনাৰ্জি গোটাই আকৌ যাতে যাব পাৰে। এতিয়া সেইখিনিয়ে আৰু, ড্ৰিংক এণ্ড ড্ৰাইভ যাতে নকৰে, আমাৰ যিহেতু কি ফাংচন বুলি ক'লে বিহু অনুষ্ঠান বিশেষকৈ ইউথখিনিয়ে বহুত বেছি ড্ৰিংকিং কৰে, তো সেইবিলাক যাতে নহয়, নিজকে যাতে কণ্ট্ৰল কৰে আৰু ভালে থাকে সকলোৱে, সেয়াই। বাইদেউ, যিহেতু বিহুত আপুনিও নিশ্চয় চাগে প্ৰগ্ৰেম লৈছে, এবাৰ কেনেকুৱা ধৰণে প্ৰিপেৰেশ্যন বিহু বুলি? আৰু বাইদেউ, আপোনাৰ পৰা যদি ভাড়াঘৰ যিহেতু যথেষ্ট জনপ্ৰিয় আছিল, যদি ভাড়াঘৰৰ অলপমান ডাইলগ আপোনাৰ পৰা শুনিব পাৰি। ভাড়াঘৰ আচলতে শেষ হোৱা বহুত দিনেই হ'ল, কিন্তু এতিয়াও বৰ্তমান জনপ্ৰিয়। তাকেই মই ভাবোঁ যে চিৰিয়েলখন যে ইমান ভাল আছিলে যে মানুহে এতিয়াও মানে ভাড়াঘৰ বুলি ক'লে ভাবে যে চলিয়ে আছে নেকি, বা এতিয়া কৰি থকা নাই নেকি তুমি, তাৰমানে এনেকুৱাও ভাবে যে হয় নেকি ভাড়াঘৰ চলি আছে, চাগে তাইহে কৰা নাই, এনেকুৱা বুলিও ভাবে। গতিকে মই মানে নিজকে বহুত লাকি বুলি ভাবোঁ যে ইমান এখন ভাল চিৰিয়েলৰ লগত যে মই জড়িত আছিলোঁ, ইমান এটা ভাল চৰিত্ৰ যে কৰিবৰ কাৰণে মই সুযোগ পাইছিলোঁ। কিন্তু এতিয়া মোৰ একো ডাইলগ তেনেকৈ মনত নাই। আৰু কি সুধিছিলা তুমি? বিহুৰ অনুষ্ঠানৰ কথা। বিহু অনুষ্ঠান মানে যেতিয়া মোৰ বিয়া হ'ল, বিয়াৰ পিছত মা দেউতা ঢুকাল আৰু কৰোণা চৰোণা এইবিলাকতো চলি আছিলে, তেতিয়া বহুদিন মই কাম কৰিব পৰা নাছিলোঁ, কাৰণ মোৰ একেবাৰে মন চন ঠিক নাছিলে মাহঁতক হেৰুৱাৰ পৰা। কিন্তু এইবছৰ মই কেইবাটাও গান কৰিলোঁ, মোৰ ইউটিউব চেনেলত চালে আপোনালোকে পাব, খুব ধুনীয়া ধুনীয়া গান কেইটামান কৰিছিলোঁ আৰু ভাবিছিলোঁ যে এইবাৰ অনুষ্ঠান কৰিম। কিন্তু এবাৰ মই অনুষ্ঠান নকৰোঁ, মোৰ অকণমান ঘৰুৱা কিছুমান চলি আছে অলপ প্লেনিং, গতিকে সেইকাৰণে নকৰোঁ। কিন্তু ইন ফিউচাৰ মই ডেফিনেটলি অনুষ্ঠানত মোক পাব, কিন্তু এইবছৰহে নাপায়। বৰ্তমান কি কামত ব্যস্ত? এতিয়া মই ব্যস্ত আছোঁ মোৰ ঘৰখনৰ লগত, যিহেতুকে তোমালোকে গমে পাইছা ৰোজা মাহ, গতিকে সদায় গধূলি ইফতাৰ বনোৱা, ৰাতি চেহেৰীৰ কাৰণে উঠা, এতিয়া এইটো মাহটো সেইটোৱে চলিব। তাৰপিছত সেয়া আৰু, নিজৰ মিউজিক, নিজৰ গান, বা কেতিয়াবা কিবা ভাল অভিনয়ৰ সুযোগ পালে নিশ্চয় অভিনয় মানে মোৰ তেজত আছে বুলি ক'লেও ভুল নহ'ব, গতিকে ভাল সুযোগ পালে নিশ্চয় অভিনয় কৰিম, আৰু গানৰ চৰ্চা চলি আছে, সেয়াই। ঠিক আছে বাইদেউ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। থেংক ইউ।